31 32 33 এই মোর কথা কোৱা প্ৰথম প্ৰেক্টিস দিব্যা কো এয়ারপোর্ট কে এটা রিমিক্স বনাব পারবি নেকি মোর আখৰ দেখি নকৰি পাবি প্ৰথমে তোমাক মই লিপ্ত হৃদয় টিপ্ত মৰম যাচিছো মোৰ মৰম লবা মুৰাও এটা মন সিংৰা নিচিনা গোইন থাকা পৰথা নিচিনা মনটো বহল কৰিবা আৰু অকপকোৱা জিলাপিৰ নিচিনা ৰাস্তাবোৰ ৰাখিবা মুৰাও এনেকা এটা ডাইলগ এটা মন আছে হাহে হাহে ধেৰ ধেৰ তোমালে মন हेलो नमस्कार गाइस केबर মই মুস্তাক আৰু আপোনালোকৰ আছে মুস্তাক ব্লগ চেনেল আৰু এই কেদিন ভিডিও গিলাক বনাই অকমান লাহে লাহে আহি আছে কাৰণ মোৰ মেট্ৰিক পৰীক্ষা আহি পালে 15 তাৰিখৰ পৰা সকলোৱে আশীৰ্বাদ দিব যাতে মেট্ৰিক পৰীক্ষাটো ভালকৈ দিব পাৰো আৰু লগতে আজি যাই আছো প্ৰথমতে মান্তাকাটা যাম মানে অকমান হিডেন প্লেস এটা ওলাইছে বিদেশৰ নিচিনা ঠাই আমাৰ বাহিৰটা চাৰিআলিতে আছে তো সেইখিনি দেখাইহে যাম আমাৰ মামাহঁতৰ গাঁৱত তাতেও এখন ফাংচন আছে তো অকমান আমাৰ দিব্যাতে আহিব দিব্যাই মোক ফোন মাৰিছে অকমান আগত যে কৈছি মোৰ যাব লাগিব বোলে দিব্যাৰ লগত তো ফোন মাৰিলা মাৰাৰ পিছত এতিয়া দিব্যা নিব আহিব মানে যেতিয়া যাব প্ৰগ্ৰেমত একেবাৰে চকৰ পৰা লৈ যাব তো চাই থাকিব আপোনালোকে আৰু ইয়াত আমাৰ ককাইটি আৰু মই গৈছো আৰু এতিয়া বৰ্তমান মই গাড়ী চলাইছো এক ভিডিঅ' কৰি আছো আৰু এই পিনে গ'লে মদন কামদেৱ তো এইটো মন্দিৰটোৰ ভিতৰৰ ফালে গ'লে আৰু সাইডেদি গ'লে মানে হিডেন প্লেসটো আছে তো বলক পিছলি অকমান যাও তো ৰাস্তাটো অকমান বেয়া পাব পাহাৰীয়া ৰাস্তা 2-3খন পাহাৰ এৰি থৈ আহি হিডেন প্লেসটো পাই একদম পাহাৰৰ মাজে মাজে যাব লাগিব সৃষ্টি জনমহি স্বপ্নৰ বাতিৰ মগতে দেৰি নাৰনে সুতিসু আৰু মানে গাইজ বহুত আচৰিত জাগা একদম গাড়ী হালা চলাব পৰা নাই বেলেগ টাইপ জাগা তাক উঠি দিছোঁ ওপৰত দেখি তো চাই থাকিবচোন মানে কেনেকুৱা জাগা পাওঁ মই মানে প্ৰথমবাৰ আহিছোঁ বাহিৰটা চাইডে দুটা হিডেন জাগা বুলি বৰ্তমানলৈকে আৰু এতিয়া বৰ্তমান যোনটো নিউ প্লেচ তো সেইটোক পেলি আহি আছোঁ আৰু মানে গাইজ চাওকচোন কি বেলেগ আল্টিমেট ঠাইত যাই আছোঁ বৰ্তমান এতিয়া আৰু প্ৰায় 2 কিলোমিটাৰ অন্তত পাই গলো এই দৃশ্যটো তো দেখক চাওকচোন কেনেকুৱা আল্টিমেট ঠাই আৰু ফাইনালি আহি গলো দীপদাৰ লগত আৰু এটা আমাৰ মামাহঁতৰ ঘৰতে আছো বাৰু মহিদুল মামা তো মহিদুল ব্লগছ বিকাশ আমিনৰ ভিডিঅ'ত আপোনালোকে হয়তো দেখিছিল আৰু এতিয়া এজন মানুহ প্ৰথমতে প্ৰতিবাদটো চাই লওক ৰাতি দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপৰে আহিয়াৰ কোন তুমি যাব বুকান আৰু গায় কাকা তোমাৰ নামি অহাৰে নৈ মোৰ দেহৰ প্ৰতি পুৱা ধুমুহাৰ হতে বহু যুগৰে নাচোন নিজানৰ সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ হে হ'ব তোমাৰ বুকুত তুই অলপ গাচোন একো নহয় 31 32 33 এই মোর কথা কোৱা প্ৰথম প্ৰেক্টিস দিব্যা কো এয়ারপোর্ট কে এটা রিমিক্স বনাব পারবি নেকি মোর আখৰ দেখি নকৰি পাবি প্ৰথমে তোমাক মই লিপ্ত হৃদয় টিপ্ত মৰম যাচিছো মোৰ মৰম লবা মুৰাও এটা মন সিংৰা নিচিনা গোইন থাকা পৰথা নিচিনা মনটো বহল কৰিবা আৰু অকপকোৱা জিলাপিৰ নিচিনা ৰাস্তাবোৰ ৰাখিবা মুৰাও এনেকা এটা ডাইলগ এটা মন আছে হাহে হাহে ধেৰ ধেৰ তোমালে মন দীপদাৰ বাদে মুখখন বেলেগ কৰি দিছিল লোক
চেলেক লেক্সি দে আকৌ নহয় তুমি মোক মাৰ্চিডিজ লৈ আনিবা গৈছিলা কি টেম ডিউকলৈ ঘূৰিছিলে আজি কি আকৌ নেদ তেতিয়া গিৰাকে কৈছে ওৰা শুনা বৰশীটো যেতিয়া মাছ মাৰিম বৰশীটোক মাছ পানীৰ তলতে মাৰি তোক খুৱাই যি খালে ভাল হয় দেখান থাকিলে তোমাক ককত ধৰিছো আৰু দাবা আৰু অনামিকা অলপ ব্যস্ত নে ক'ব পাৰিব ব্যস্ত হয় মই এবস্তিকে ৰেছ নহয় কি উল্টা টক ব্যস্ত হয় খাই বৈ উঠিলো আৰু এতিয়া ধুনীয়াকৈ যাম আমি প্ৰগ্ৰাম কৰিব আমাৰ লগত আছে মুস্তাক আৰু ই কি ভিডিঅ' দেখো ই গম পাম কিবা ডাইলগ মনত আছে নে এনে কৰা কি হয় এনে চিটিঙত কিমান ডাইলগ কৰা কিবা মনত আছে নে নাই হা মনত থাকি ইচ্ছা নাই ক'বা এতিয়া নাই নেকি অলপ দেৰিকে দেখাই পাবি তাতে কি কওঁ আপুনি এটা কমেডি কৈ দিয়ক দাদাই বঢ়িয়া কমেডি কৈ দিয়ক দাদা কমেডি কৈ দিয়ক পেট্ৰল নহ'লে গাড়ী নচলে আৰু বুন্দিয়া বুজে নহ'লে আমি জীৱন নচলে লাগাকে কৈছে আগা পেট্ৰল নহ'লে গাড়ী নচলে বুন্দিয়া বুজে নহ'লে জীৱন নচলে পুৰা আৰু এফালে অনামিকা বা আছে চৰি এনিচা বা অনামিকা হৈ গৈছে একদম কিন্তু নলবাৰী ভাষাই হৈছে আৰু কিবা ডাইলগ মনত আছে না ডাইলগ কৈ দিছো এনে এনে এনেকে কয় এনে এনে চাবা কিবা এটা কৰিছোন কিবা ডাইলগ মানে যোনটো ইউজ হৈ থাকে এই ৰৈ থাকবো দে মনতে নপৰিব নেকি মুস্তাক ভ্লগ আছিল এই গা ধুতে ব্যৱহাৰ কৰে মগ আৰু এই আহি পাইছে আমাৰ মাজত মুস্তাক ভ্লগ বেলেগ দিছি ভাবি কেনে দিছি মজা এয়া আমাৰ মাজত দিব্যা লগতে অমৰ দাহাত দিব্যা কি কবি এতিয়া সঁচাকৈ দুমনি চুকীত আহি ভাল লাগিল আৰু মই আহিয়ে থাকোঁ কাৰণ ৰাইজকাল খুব ধুনীয়া আৰু ইয়াতে কিবা এটা প্ৰতিষ্ঠা দিৱস উপলক্ষে আজি আয়োজন কৰিছে এই অনুষ্ঠানটো আমিও আহিলোঁ মুস্তাকো আহে দেই আৰু ই উঠাই ভাল লাগে ই থাকে চববিলাক অনুষ্ঠানত এইকাৰণে ইয়াকো মাতিলোঁ আমাৰ অনুষ্ঠানত লাগি তই আহিবি বুলি ক'লোঁ সেইকাৰণে আহিল আৰু নিজৰ ঘৰৰ ওচৰৰে অনুষ্ঠান সি নাপাহৰে তাৰমানে খুব ধুনীয়াকৈ ইমান আয়োজনেৰে অনুষ্ঠানটো পাতছি সেইকাৰণে ভাল লাগে গাঁওবাসীৰ ৰাইজক চবৰে ছাপোৰ্ট আছে আৰু এই অনুষ্ঠানটো আগবাঢ়ি যাক তাৰে কামনা কৰিছোঁ আমি দেখাই আছোঁ নেকি হয় বাবা হয় না অসমত গেলি ভাল আমাৰ এতিয়া আমাৰ ভিডিঅ'বিলাক এতিয়া চাই থাকে এতিয়া মোক চিনি পাইছে নে নাই মই কোন খিটেই কোন নালাগি আকৌ সৰু ছোৱালীৰ নিচিনাকৈ চাহতেই বুলি নকবি আকৌ আয়ে আকৌ আমাৰ ভিডিঅ'বিলাক চাই থাকে দেই এয়া কৈছে এইটো খিটেই বুলি কৈছে কণা লাগি ক'ব কি চাহতেই বুলি এনে কেনেকুৱা লাগছি এটা আমাৰ নানি মই বুজি নাপাওঁ আব্বা বুলি কয় নানি বুলি কয় আম্মা বুলি কয় নানা মানে কি ককা নহয় চবৰে ঠাই বিশেষে বেলেগ বেলেগ শব্দবিলাক সেইকাৰণে সুধিছোঁ নানা বুলি কোৱাৰ লগে লগে আমাৰ এই সৰু ছোৱালী কিবা নানা চকুৱা নাম নেকি চকুৱা নাম আকৌ নানি বুলি কোৱাৰ লগে লগে নাই কোৱা কথাটো হয়নে নহয় তামোলখন দিব্যাহঁতৰ মতে ককা আইতা আৰু আইতা তোমালোকৰ মতে নানা নানি আচ্ছা আচ্ছা য়েছ দে একো নাই ঠাই বিশেষে বেলেগ বেলেগ শব্দবিলাক অ'কে আৰু এটা বৰ্তমান অনুষ্ঠানত এইয়া মানুহ প্ৰগ্ৰামৰ মানুহ নাই আপনি ভালো আপনি একবার এটা কথা কম নহয় আমার মাজত আমার এজন মানুহ ৰৈছিল মাত্ৰ 2 মিনিট লম আমাৰ ভালে আৰে দাৰাগি মানে এটা অনুষ্ঠান অনি মোঠাই মচি আহি এই মোঠাই
কি আহিছে ইমান ধুনীয়াকৈ ৰাইজে ইমান সুন্দৰকৈ উপভোগ কৰি আছে অনুষ্ঠানটো ইয়াতে হাই হুলি খাদ্য পেচাল একো নাই কি আহিছে কৈছোঁ বাৰু মই খালি সন্মান বাঢ়ি না কমি পইচা নাই এতিয়া মদ খাব নালাগে চৰকাৰে ৱাইন শ্বপ খুলি দিছে আজিকালি চাহৰ দোকান দেখা নাপা হোটেল দেখা নাপা কেৱল দেখা পা ৱাইন শ্বপ ৰাস্তা দি গালি 100 টকা দি মদ খাই পেলাই পুলিচে যদি ধৰে 10,000 টকা ফাইন ভৰে গতিকে তই মদ খাই ভাল নালাগে নহয় খুলিয়া দাদাহঁত বেয়া নাপাবি দেই কাৰণ আমাৰ এটা প্ৰজন্মই মদ খাইছিল ঠিকে আছে কিন্তু আমাৰ উঠি অহা নৱপ্ৰজন্মক এইবিলাক বেয়া বস্তুটো খাব দিব নোৱাৰোঁ গতিকে মদৰ কাৰণে এটা মেছেজ দিব চেষ্টা কৰিছোঁ খুৰীহঁত দাদাহঁত কাৰণ খাই চবে ধৰা নপৰা লাগি চব ভাল হ'ব গতিকে ই এতিয়া যাব যা দেৰি নকৰোঁ যা তই মদ খাই যাবি আৰু দীঘলীয়া কৰিব পাৰিলোঁ হয় কিন্তু অলপ সময়টো আমাৰ অলপ কম আমাৰ ৰাজু ইফালে আহা ৰাজু কথা আছে আমাৰ মুস্তাক আছে আমাৰ এই দাদাও আছে ইফালে এই দাদা মাতচোন
তোমার ঘর তোমায় যাওয়ায় চলবো না আমার মোবাইল বিপদ হয়ে গেছে খুব ভাইরাল হয়েছিল এই গীতটি মেহেদি পানি बड़े मस्तानी समंदर पे किनारे समंदर पे किनारे दादा आगे जा प्रेम हो गया मेरी पानी आगे जा बड़े मस्तानी